Hello friends, welcome back to my YouTube channel Digital Life. Friends, মই আজি এই ভিডিওটোত মই তিনিটা ষ্টক মাৰ্কেটৰ মোস্ট ইম্পৰ্টেন্ট টপিকৰ বিষয়ে ডিসকাস কৰিম আৰু সেই টপিক কেইটা হৈছে ষ্টক মাৰ্কেট কি হয়, ই কেনেকৈ কাম কৰে আৰু ষ্টক মাৰ্কেটত পইচা ট্ৰেড বা ইনভেস্ট কৰিবলৈ আপোনালোকৰ কি বস্তুৰ প্ৰয়োজন হ'ব বা কি একাউণ্টৰ প্ৰয়োজন হ'ব সেইখিনি মই এই ভিডিওটোত মই ডেসক্ৰাইব কৰি দিম। সো ভিডিওটো শেষলৈকে চাব আৰু ভিডিওটোত যদি চাই ভাল পায় তেনেহলে লাইক কৰিব আৰু চেনেলটো সাবস্ক্ৰাইব কৰি দিব। সো ফ্ৰেন্ডস, আমাৰ প্ৰথম টপিকটো হৈছে হোৱাট ইজ ষ্টক মাৰ্কেট। ফ্ৰেন্ডস, আমি যেনেকৈ ঘৰৰ বস্তু কিনিবলৈ বজাৰ যাওঁ বা দোকানৰ পৰা বস্তু বাহানি কিনো, ঠিক তেনেদৰে আমি কোনোবা এটা কোম্পানীৰ শ্বেয়াৰ্ছবিলাক বাই আৰু সেল কৰিবলৈ বা ট্ৰেড বা ইনভেস্ট কৰিবলৈ আমি এই ষ্টক মাৰ্কেটৰ পৰা কৰিব লাগে। আৰু ষ্টক মাৰ্কেট এনে এটা মাৰ্কেট প্লেচ হয় য'ৰ পৰা ইনভেষ্টৰ্ছ বা ট্ৰেডাৰ্ছসকলে কোনোবা এটা কোম্পানীৰ বা বিভিন্ন ধৰণৰ কোম্পানীবোৰৰ শ্বেয়াৰ্ছবিলাক ট্ৰেড কৰে বা বাই আৰু সেল কৰে আৰু এই সমগ্ৰ প্ৰক্ৰিয়াটো এটা ষ্টক এক্সচেঞ্জৰ আণ্ডাৰত চলি থাকে। ফ্ৰেন্ডছ, এতিয়া ষ্টক এক্সচেঞ্জ কি হয় আমি সেইটো জানো আহক। ষ্টক এক্সচেঞ্জ বেচিকেলি এক প্ৰকাৰৰ মাৰ্কেটে হয় য'ত আমাৰ ষ্টকছৰ যোনবিলাক কোম্পানীৰ ষ্টকছ থাকে বা শ্বেয়াৰ্ছ থাকে সেইখিনি আমি বাই সেল কৰোঁ বা যাৰ সহায়ত আমি ইনভেষ্ট কৰোঁ। ষ্টক এক্সচেঞ্জত কোম্পানীজবিলাক ৰেজিষ্টাৰ্ড হৈ থাকে আৰু সেই ৰেজিষ্টাৰ্ড হৈ থকা কোম্পানীবিলাকত ইনভেষ্টৰ্ছবিলাকে ইনভেষ্ট কৰে আৰু তাৰ পৰা প্ৰফিট লয়। চ' ষ্টক এক্সচেঞ্জৰ বহুত ডাঙৰ এটা গুৰুত্বপূৰ্ণ বস্তু হয় আৰু ষ্টক এক্সচেঞ্জে বহুত ধৰণৰ সহায় কৰে, যেনেকৈ সিকিউৰিটি থাকে, ষ্টক সেলিং বাইং ট্ৰানজেকশ্যনৰ বহুত ধৰণৰ সহায় কৰে। চ' ইণ্ডিয়াত বিশেষকৈ পপুলাৰলি দুই ধৰণৰ ষ্টক এক্সচেঞ্জ আছে মেইনলি, আৰু সেইকেইটা হৈছে নেশ্যনেল ষ্টক এক্সচেঞ্জ NSE, য'ত 1600তকৈও অধিক কোম্পানীজ ৰেজিষ্টাৰ্ড আছে মানে লিষ্টেড আছে আৰু ই মুম্বাইত প্ৰেজেণ্ট আছে, লোকেটেড হয়। আৰু থাৰ্ড হৈছে আপোনাৰ নিফটি মানে কি হৈছে তাৰ ইণ্ডেক্স, যাৰ সহায়ত মানে সেই নেশ্যনেল ষ্টক এক্সচেঞ্জৰ কোম্পানীবিলাক কিমান ওপৰত মানে কিমান প্ৰফিটত আছে বা কিমান লছত আছে সেইখিনি দেখা পোৱা যায়। আৰু ছেকেণ্ড হৈছে বম্বে ষ্টক এক্সচেঞ্জ BSE, য'ত 5200তকৈও বেছি কোম্পানী ৰেজিষ্টাৰ্ড আছে আৰু এয়া মুম্বাইতে লোকেটেড আৰু ইয়াৰ ইণ্ডেক্সটো হৈছে সেনসেক্স। সো ফ্ৰেন্ডছ, এতিয়া আমি জানো আহক ষ্টক মাৰ্কেটে কেনেকৈ কাম কৰে। তাৰ আগত আমি তাৰ ষ্টেপছবিলাক জানো আহক। প্ৰাইমেৰী মাৰ্কেট, এতিয়া প্ৰাইমেৰী মাৰ্কেটত কি হয়, ইয়াত নতুনকৈ যেতিয়া কোম্পানী এটা ষ্টক মাৰ্কেটত আহে নিজৰ কোম্পানীটো গ্ৰ' কৰিবলৈ, তেতিয়া কি হয় কোম্পানীটোৱে নিজৰ ইনভেষ্টৰ্ছ কেইজনক বা বহুত থাউজেণ্ডছ অফ ইনভেষ্টৰ্ছ থাকে, সেই ইনভেষ্টৰ কেইজনক কোম্পানীটোৰ কিছু অংশ বা শ্বেয়াৰ্ছ সেল কৰি দিয়ে, ইছ্যু কৰি দিয়ে আৰু সেই ইছ্যুৰ প্ৰক্ৰিয়াটো IPOৰ দ্বাৰা হয়, যাক ইনিচিয়েল পাব্লিক অফাৰ বুলি কোৱা হয়। আৰু এই ইছ্যুৰ প্ৰক্ৰিয়াটো প্ৰথমবাৰৰ হয় বাবে ইয়াক নিউ ইছ্যু মাৰ্কেট বুলি কোৱা হয়। এতিয়া এক্সাম্পল এটা চাই লওঁ, ABC নামৰ কোম্পানী এটা আছে, সেই কোম্পানীটো পেন ইণ্ডিয়াত অল অভাৰ ইণ্ডিয়াত গ্ৰ' কৰিব বিচাৰিছে। চ' ইয়াত কি কৰে, কোম্পানীটোৱে ডাইৰেক্টলি ইনভেষ্টৰ্ছ কেইজনক নিজৰ কোম্পানীৰ শ্বেয়াৰ্ছ প্ৰদান কৰি দিয়ে আৰু ইনভেষ্টৰ্ছ কেইজনে নিজৰ IPOৰ থ্ৰুৱেদি বা ইনিচিয়েল পাব্লিক অফাৰৰ থ্ৰুৱেদি শ্বেয়াৰ্ছবোৰ পাই যায়। ফ্ৰেন্ডছ, এতিয়া ছেকেণ্ডেৰী মাৰ্কেটত কি হয় জানো আহক। ই মেইনলি ষ্টক এক্সচেঞ্জৰ আণ্ডাৰতে হয় বাকী কামখিনি। যেতিয়া কোম্পানীটোৰ লিষ্টিং হৈ যায় মানে এল'কেশ্যন হোৱাৰ পিছতে কোম্পানীটো ষ্টক এক্সচেঞ্জৰ আণ্ডাৰত ৰেজিষ্টাৰ্ড হৈ যায় আৰু শ্বেয়াৰ্ছখিনি ইনভেষ্টৰ্ছবিলাকে পাই যায়। এতিয়া ধৰি লওক সেই যোনকেইজন ইনভেষ্টৰে শ্বেয়াৰ্ছখিনি পালে, সেই তাৰে ভিতৰত যদি ধৰি লওক মিষ্টাৰ Xয়ে শ্বেয়াৰ্ছখিনি বিক্ৰী কৰিব বিচাৰিছে, যিমান প্ৰফিট হ'ল আৰু মিষ্টাৰ Yয়ে চিমিলাৰলি সেই কোম্পানীটোৰ শ্বেয়াৰ্ছ কিনিব বিচাৰিছে। চ' এতিয়া কি হয়, কোম্পানীটোক মানে মিষ্টাৰ Xয়ে আৰু মিষ্টাৰ Yয়ে ডাইৰেক্টলি কোম্পানীটোৰ পৰা শ্বেয়াৰ্ছ কিনিব বা বিক্ৰী কৰিব নোৱাৰে, সেইটো অকল IPOৰ সময়তে পাৰে। চ' এতিয়া কি কৰিব, কোম্পানীটোৰ আণ্ডাৰত বা ষ্টক এক্সচেঞ্জত কিছুমান ফাইনেন্সিয়েল ব্ৰকাৰ্ছ থাকে, য'ত নেকি বায়াৰ আৰু সেলাৰ ধৰি লওক মিষ্টাৰ X আৰু মিষ্টাৰ Y দুইজনৰে ফাইনেন্সিয়েল ব্ৰকাৰ থাকে, যিয়ে মানে সেই ট্ৰানজেকশ্যনবিলাক কমপ্লিট কৰাত সহায় কৰে বা বহুত ধৰণৰ গাইড কৰে মানে। চ' এতিয়া কি হয়, মিষ্টাৰ Xয়ে ডাইৰেক্টলি মিষ্টাৰ Yক শ্বেয়াৰ্ছখিনি সেল কৰিব লাগে নিজৰ ব্ৰকাৰৰ সহায়ত আৰু মিষ্টাৰ Yও Xৰ পৰা শ্বেয়াৰ্ছখিনি কিনিব লাগে। চ' ফ্ৰেণ্ডছ, এতিয়া মাৰ্কেট প্ৰাইচ কি হয় আমি সেইটো জানো আহক।
ফ্ৰেণ্ডছ মাৰ্কেট প্ৰাইচত কি হয় যেতিয়া কোনোবা এটা ষ্টক কাৰেণ্ট প্ৰাইচ যোনটো থাকে যোনটো প্ৰাইচত মানুহে বাই বা চেল কৰে সেইটো হৈছে মাৰ্কেট প্ৰাইচ আৰু সেই তাক লাষ্ট ট্ৰেডেড প্ৰাইচ বুলি কোৱা হয় বা LTP আৰু এই মাৰ্কেট প্ৰাইচটো কেতিয়া আপ ডাউন হয় যেতিয়া মানুহে সেই ষ্টকটোৰ শ্বেয়াৰ্ছবোৰ বাই কৰিব বা চেল কৰিব তেতিয়া বাই কৰিলে মাৰ্কেট প্ৰাইচ ওপৰলৈ যায় আৰু চেল কৰিলে তলত যায় আৰু তাৰ ওপৰত যোৱা বা তলত অহা মাৰ্কেট আপ ডাউনৰ তাৰ কাৰণটো হৈছে কিছুমান ফাণ্ডামেণ্টেলছ ৰিজন থাকে বা টেকনিকেল থাকে য'ত গ্ৰাফডাল তললৈ ওপৰলৈ যায় বা নিউজ থাকে ভাল বেয়া নিউজ থাকে আৰু বনাছ আৰু স্পিচৰ কাৰণে মাৰ্কেট আপ আৰু ডাউন হোৱা দেখা যায় ফ্ৰেণ্ডছ ষ্টক মাৰ্কেটত ইনভেষ্ট কৰিবলৈ আপোনালোকৰ তিনিটা most important একাউণ্টৰ দৰকাৰ হ'ব আৰু সেইকেইটা হৈছে ট্ৰেডিং একাউণ্ট ডিমেট একাউণ্ট আৰু থাৰ্ডটো হৈছে ছেভিং বেংক একাউণ্ট ট্ৰেডিং একাউণ্টত কি হয় য'ত আমি শ্বেয়াৰ্ছবিলাক ট্ৰেড কৰোঁ বা বাই বা চেল কৰোঁ তাৰ কাৰণে আমাক ট্ৰেডিং একাউণ্টত দৰকাৰ হয় আৰু বাই চেল ট্ৰেড কৰাৰ পিছতে আমাক ডিমেট একাউণ্টত শ্বেয়াৰ্ছবিলাক হোল্ড কৰি ৰাখিব লাগে যাক আমি ডিমেটেৰিয়েলাইজ বুলিও কওঁ আৰু থাৰ্ডটো হৈছে ছেভিং বেংক একাউণ্ট যাৰ দ্বাৰা আমি পইচাৰ লেনদেন কৰোঁ সো ফ্ৰেণ্ডছ ভিডিঅ'টো যদি চাই ভাল পালে তেনেহ'লে লাইক কৰিব ভিডিঅ'টো শ্বেয়াৰ কৰিব ফ্ৰেণ্ডছ আৰু ফেমিলিৰ মাজত আৰু এনেধৰণৰ ফাইনেন্সিয়েল টেকনিকেল আৰু ইনফৰ্মেটিভ ভিডিঅ' চাই থাকিবৰ বাবে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব ধন্যবাদ